Hello everyone, good afternoon. Welcome to my YouTube channel. এইটো মোৰ নতুন চেনেল হয় আপোনালোকে চেক কৰিলে জুন্টি বৰ্মন বুলি ওলাব প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব শেয়াৰ কৰি দিব লাইকো কৰি দিব এইয়া আমি সামাৰ ভেকেশনত শ্বিলঙলৈ আহিছিলোঁ দেখিছে শ্বিলঙৰ অৱস্থা একদম বৰষুণেৰে ভৰ্তি ৰ'দটো মানে দেখাই নাপায় শ্বিলঙৰ বাৰু বহুত কিটা জায়গা আছে ঘুৰিবৰ কাৰণে কিন্তু আমি একচুয়ালি সময় নাপালোতো আমি মানে দুটা জায়গাতে যাব লগা হ'ল আমি ক্ৰাংচুৰি waterfall আহিছিলোঁ আপোনাৰ শ্বিলঙৰ পৰা বেছি দূৰ নহয় আপোনাৰ যাব পাৰে আপোনালোকে তাতে গৈ পেলাই waterfall চালো আৰু এয়া ছোৱালীজনীয়ে দেখিছেনে কেনেকৈ পানীৰ লগত খেলিব ধৰিছে পানী যে ইমান ভাল পায় বাপৰে পানীৰ পৰা মানে আহিবই নিবিচাৰে পানী মইহে মানে ভয় লাগিছে ইফালে মানুহবোৰে মানে গৈছে হেৰি কৰিছে তাতে আছে মোৰ মানে বৰ ভয় লাগে দে মই আজিলে মানে এনেকৈ পানীত গৈ পোৱা নাই কিন্তু মানে মোৰ ছোৱালীজনী মানে ইমান মানে সাহসী মানে তাই মানে যাওঁ মানে কান্দি কাটি হাহাকাৰ আৰু দেখিছে এতিয়া পানীত যাব পাই কি ফূৰ্তি মানে বেছি দূৰতো যোৱা নাই ওচৰৰ এইখিনিতে খেলি আছে দেউতাকৰো ভয় লাগি আছে কিন্তু দেউতাকেও মানে হল কৰি আছে কিন্তু তাই মানে আহিবই নিবিচাৰে দেখিছে আপোনালোকেও আহিব পাৰে বৰ ভাল লাগে শ্বিলঙলৈ আৰু সামাৰ ভেকেশন বুলি ক'লে মানে শ্বিলংটো মানে বেষ্ট জায়গা হয় আৰু মই মানে হেতু ভাবো আৰু বাকি আপোনালোকে কি ভাবে জনাব মোক এনে বহুতখিনি ভাল লাগিছে আপোনালোকেও আহিব ক্ৰাংচুৰি waterfall বেছি দূৰ নহয় শ্বিলঙৰ পৰা আপোনাৰ সাগে 50 কিলোমিটাৰ মান হ'ব নেকি ময়ো ইমান ভালদৰে নাজানো মোৰ হাজবেণ্ডেহে জানে আৰু হেই আৰু মানে কি ক'ব আৰু আপোনালোকে কিন্তু মোৰ এই চেনেলটো প্লিজ সাবস্ক্ৰাইব চেনেল লাইক শেয়াৰ কৰি দিব দেই এইটো মানে একচুয়ালি মই নতুনকৈ খুলিছো মোৰো ইমান আইডিয়া নাই মানে কিছুমান নিজৰ ফালৰ পৰা যিখিনি মোৰ হেৰি মানে মই হেবোৰে দি থাকো আৰু আপোনালোকে চাই থাকিব ভাল লাগিলে শেয়াৰো কৰি দিব কমেন্টও কৰি জনাব কেনেকুৱা লাগিছে মোৰ ভিডিঅ'বোৰ চাই পেলাই থ্যাংক ইউ এতিয়ালৈকে বাৰু বাই দেখিছেনে ছোৱালীজনী খেলিয়ে আছে বাই বুলি ক'ব কাৰণে মানে কি হ'ব আৰু ঠিক আছে ওকে বাই বাই